वेलकाम बंधु बान्धवीসকল আজিৰ ব্লগটো বহুত লম্বা হ'ব। আজি অল গুৱাহাটী দুৰ্গা পূজা উৎসৱ অল গুৱাহাটী ব্লগিং দেখুৱাম আমি। তো গাইছ আমি প্ৰথমতে মালিগাঁৱৰ পৰা আৰম্ভ কৰিম, তাৰপিছত আমি কালীবাৰী কলেজ গেট পাণ্ডু এইবিলাক গোটাইখিনি দেখুৱাম। তো আমি য'ত ডাঙৰ ডাঙৰ মেলা বহিছে পূজাৰ মেলাত কি ওলাইছে আমি গোটাই দেখুৱাম। তো গাইছ চাই থাকক, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মালিগাঁও গোল পাৰ্কৰ পৰা আৰম্ভ কৰিছোঁ, কিন্তু এয়া গোল পাৰ্কৰ এইটো আৰু কালীবাৰীৰ কিন্তু একদম পুৰা য'ত ডাঙৰ ডাঙৰ মেলা বহিছে তাতেহে আমি যাম বেছিকৈ, আৰু মেলাত কি ওলাইছে সেইখিনি গোটেইখিনি দেখুৱাম। তো চাই থাকক ভিডিঅ'টো আমাৰ লগত, তো স্কিপ কৰি নাচাব। তো কিছুমান বস্তু আৰু আপুনি গুচি যাব। কালীবাৰীৰ দৃশ্যখিনি দেখুৱাম, তো চাই থাকক। Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I never let the doubt creep in. Gotta pop a couple more. তো গাইছ আহকচোন, এয়া মেলা চাব আহি পেলাই নতুন আৰু এটা বস্তু দেখা পালোঁ। অ' মাই গড, এয়া কি ফুটপাথত কি চাৰ্কেছ ওলাইছে চাওক। তো গাইছ এয়া ফুটপাথৰ চাৰ্কেছ ওলাইছে। তো ইয়া দুখীয়া মানুহ ইয়া ঢোল এটা বজাইছে মিয়াকে, আৰু ল'ৰাটোৱে ইয়া চাৰ্কেছ দেখাই আছে। তো এনেকৈ আৰু পেটৰ ৰুজিটো ওলাইছে আৰু। তো কিবা এটা দি যাওঁ। তো গাইছ ইয়া
তো গাইছ এইবাৰ আমি আহি পালোঁ এই মালিগাঁও কলেজ গেট। এই কলেজ গেটৰ দৃশ্যখিনি আমি দেখুৱাই পেলাই এইবাৰ আমি যাম দীঘলী পুখুৰী। ভিডিওটো ভাল লাগিলে লাইক শেয়ার সাবস্ক্রাইব করে দিও। আমি কথাখিনি অলপ অলপ কৰি দিওঁ। আজি চাওঁ পাপৰ খাই চাওঁ কেনেকুৱা নানান ধৰণৰ পাপৰ। আমি বহুত ডিজাইনৰ পাপৰ ইয়াতে ওলাইছে, তো অলপ অলপ কৰি গোটাখিনি ল'লোঁ কোনটো কেনেকুৱা হয়। আৰু এটা এই জালান নিচিনা দেখা যায় পাপৰ, এইটো বোলে পাপৰে। কোনটো কি নাম কওকচোন? আলু পেঁয়াজ ডালি এটা আলু কেৰেলা কেলা পুদিনা ডালি মকই গাজৰ আৰু এইটো লংকা পাপৰ। এইটো হে ন একদম জলকীয়া নিচিনা, কিন্তু লংকা পাপৰ বোলে। এইটো কিনিলোঁ অলপমান চাওঁ। এইটো দিছে না? আৰু এইটো দিছে না? এইটো দিছে নেকি? Even when I don't know what is right, I'ma pick a side and I'ma take pride.
I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. It's so cold. You just like the bad girl. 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 In me, she's the best. Easy with the sad girl, she'll put you to the test. Now she's just a mad girl, laying on your chest. Let her go out with it, go up and down with it. You just like the bad girl. In me, she's the best. Easy with the sad girl, she'll put you to the test. Now she's just a mad girl, laying on your chest. Let her go out with it, go up and down with it. Girl, she's the best. Go out with it, up and down with it. You just like the girl, she's the best. Go out with it, up and down with it. You just like the bad girl. You just like the bad girl. I get addicted to the wrong things. You come along searching for one thing. One near to you and then I'm out here feeling alive. I'm out here feeling alive. You just like the bad girl. You just like the bad girl. You just like the bad girl. In me, she's the best. Easy with the sad girl, she'll put you to the test. Now she's just a mad girl, laying on your chest. Let her go out with it, go up and down with it. You just like the bad girl. In me, she's the best. Easy with the sad girl, she'll put you to the test. Now she's just a mad girl, laying on your chest. Let her go out with it, go up and down with it. Girl, she's the best. Go out with it, up and down with it. You just like the girl, she's the best. Go out with it, up and down with it. You just like the bad girl.
শিল পুখুৰী আহি পালোঁ শিল পুখুৰীৰ দৃশ্যখিনি দেখুৱাম আহক সো গাইছ এইবাৰ আমি আহি পাইছোঁ গুৱাহাটী শিল পুখুৰীৰ পূজাৰ স্থানত আছোঁ তো গাইছ আমি এতিয়া পূজাৰ যিটো মলা সেই মলাখিনি মলা হৈ গৈছে পানী খাই লওঁ গাইছ তো মোৰ জিভাটো ঘূৰি অহা নাই এইকাৰণে মই মেলা ক'ব যাই পেলাই মোৰ মলা হৈ গৈছে তো গাইছ আমি এতিয়া এই মেলাৰ দৃশ্যখিনি দেখুৱাম এইখিনি দেখাৰ পিছত চাওঁ আৰু ক'ৰবাত মানে ভাল মেলা আছে যদি তাতে দেখুৱাম আহক আমরা ভোটার বা গাড়ি বাইরে বাইরে সময় থাকিব লাগিব বেশি যাব গাড়ীখনে সুন্দৰ গাড়ী ধন্যবাদ সঞ্জীৱ রায় আপনাদেরকে অতি হবিকালে মোৰ ওচৰত আহিব লাগে মোৰ বুকু হম হম কৰি আছে তো গাইছে আপোনালোকে আহি মোক